रानी ए सिल मिल तू पानी मानार खारग ढाकी आखाबुर जली से ही अखन भागी से माथु तुम्हारी सुबी आखाबुर जली से ही अखन भागी से मोर प्रेमर समाधि তুমি কোয়া না এবার মাথো কোয়া মুর হোয়া না রাধা হই সোয়া না আনি দিন এই জোনাকো তুমি কোয়া না এবার মাথো কোয়া মুর হোয়া না রাধা হইসোয়া বেয়া লাগিছে দেহি শেষ হৈহে আহিলনি বাৰু সেইটো সুধিব লগা কথা নে সেইকাৰণে ল'ৰা ভাল পাওঁতে অলপ চাই চিতি ভাল পাব লাগে সব মোবাইলে কৈছে আপোনালোকৰ বেলেগ কথা নাই আৰু বেলেগ কথা পাতিবলৈ আমি নামঘৰত বহি আছো নেকি মই ৰাস্তাৰে আহি থাকোঁতে তাইক গৈ থকা দেখা পালোঁ ইয়াত চেঞ্জ আহিলে দিন মই তোক কৰিছো নে বচাইছো যা লৈ যা তোক তোক চাই ল'ম তোক অভি তোৰ এইটো অৱস্থা যে
থানালৈ গলি নেকি? থানালৈ গলি নেকি? নাই, থানা গৈ নাপালোগৈ। ৰাস্তাত ঋষিৰ ভনীয়েকক পালো। কি? ববিতাক পালে দাদা? অহ, পালো। পথাৰত বেহুজ হৈ পৰি আছিলে। তাইক দেখি কিবা নিচাত থকা যেন লাগিলে। যিটোৱে নিচে অত্যাচাৰ কৰি পঠিয়াইছে চাগে। তাইক দেখি কিন্তু অপহৰণ কৰি নিয়া যেনহে লাগিছে। তাইক কিডনেপাৰৰ পৰা পলাই আহি তাত পৰি আছিল চাগে। তাইক ঘৰত থৈ আহিছে? নাই, ককাইক আহি পালেহি। সি মোক ভুল বুজিছে যেন লাগিলে। সি কি ভুল বুজিছে? ববিতাক মই নিয়া বুলি ভাবিলে। সি তোক মারপিট কৰিছে? অনেক তিনিদিন ধৰি নোহোৱা হৈ আছে, খংটো থাকিবই। মই সুধিছো তোক মারপিট কৰিছিলে নেকি? নাই। কেনেকৈ পলাব পালে তাই? নিচাত আছিল, তাই খোজ কাঢ়িবই নোৱাৰে। তাৰপিছতো কেনেকৈ পলাল? ছাৰ, চব পাখি কাৰণে হৈছে। তাৰ এনেকুৱা পেচাব কৰিব লাগিল, মোৰ গাড়ী ৰখাবলৈ তত্ত ধনি নিদিলে, বুজিছে? তহঁত কি কৰিবলৈ আছিলি হা? হেল্ল' কোৱা, ক'ত আছে আপুনি? কেম্পেইনিঙত আছোঁ, কি হ'লনো? ঋষিৰ ভনীয়েকক বোলে পালে। কি? প্ৰথমে ভাইটিয়ে পালে, তাৰপিছত ককাইকে পালে। তাইক কোনে কিডনেপ কৰিছে কিবা কৈছে নেকি? নাই, এতিয়া মুখেৰে মাতিব পৰা অৱস্থাত নাই। ৰক্ষা, কিবা কৈছে আপুনি? নাই নাই, একো নাই, মই ঘৰলৈ গৈ আছোঁ, ৰ'বা। ঐ, তহঁত জগতৰ ঘৰলৈ যা, কি কৰিব লাগে মই কৈ আছোঁ। দিনক খবৰটো দিলি? তোৰ মতে দিব নালাগিছিল নেকি? খবৰটো পাবই, কিন্তু ভিন্দক লগে লগে খবৰটো দিয়াৰ কাৰণটো মই কওঁ নেকি? এষ্ট্ৰলজাৰ কেতিয়াৰ পৰা হলি তই? এষ্ট্ৰলজাৰ নহয়, তহঁতৰ লগত থকা নাই জানো, কিছুমান কথা নকলেও বুজি পাওঁ। তই ভিন্দক খবৰটো দিয়াৰ কাৰণটো হ'ল, তই নিজেও সন্দেহ কৰিছ ভিন্দুৱে কিডনেপটো কৰিছে। তয়ো ভাবি আছ ববিতাক কিডনেপ কৰা মানুহজনেই ভিন্দু। না বুলি নক'বি, কিন্তু বুজি পাওঁ তোক? নাই নাই, তেখেতে তোক কাম কৰা নাই। ঠিক আছে, যদি নাই বাচি যাবি, যদি কৰিছে তেনেহ'লে কিন্তু বিপদ আছে। তাই আজি মাত নাই, কিন্তু কাইলৈতো মাত দিব, তেতিয়া চাবি। কি কৰা যায় এতিয়া? হেল্ল' দাদা। ৰথিন, কোৱাচোন, কোৱা কোৱা। জগতৰ জীয়েক বোলে ঘূৰি আহিছে। মই তালৈকে যাবলৈ ওলাই। ভাল কৰিছে, মাথো আপুনি এটা কাম কৰিব লাগে। কি কাম? জগতৰ জীয়েকৰ বদনাম কৰিব লাগে। বদনাম? কাৰোবাৰ লগত গৈ চৰিত্ৰ শেষ কৰি অহা বুলি প্ৰচাৰ কৰিব লাগে। তাই যে কেৰেক্টাৰলেছ, সেইটো কথা ৰাইজে জানি ঘৰখনক একঘৰীয়া কৰিব লাগে। হেৰা, সেইটো জানো তুমি জানা? মই কি জানো? তাই যে কাৰোবাৰ লগত গৈ চৰিত্ৰ শেষ কৰি আছে, সেইটো কি তুমি জানা? মই কিয়? সকলোৱে জানে, কিন্তু কোনেও ক'বলৈ সাহস কৰা নাই। আপুনি গৈ ক'ব। কিন্তু মই, মোৰ কথাত প্ৰশ্ন কৰিলে মই বেয়া পাওঁ দাদা। মই বেয়া পোৱা কামবোৰ আপুনি কিয় কৰে? হ'ব,
সন্ধিয়া আপনি ঘরলে আহিব কথা পাতিম। দাদা এটা কাম করব হে, এই আপনার পাকঘর টিংখিন খোলা লব হে, পানি পড়ে বলে নবয়ে কলে কি কবা আর ভাঙর তো থাকবে নয় চুপিয়া চুপিয়ায় শেষ করে বুঝা। কাইলে আপনি টিংখিন কিনে লব, দামি চাই কিনব কিন্তু। বহুত ধন্যবাদ রুথিন, মই এতিয়া তেওঁলোকৰ ঘৰলৈ যাওঁ। থ্যাংক ইউ। অমিনা কিবা এটা খাবি? ববিতা মইনা কিবা এটা খাবি নে? খাব আনগে যা, খাব। মই আনিছো। অমিনা কত আছিলি তই? একো নামাত কিয়? মইনা ও অমিনা দাদা ববিতাক সারে লৈ গৈছিলে ন? হেতু কথা তোর জনার প্রয়োজন আছে জানো? নহয় মানে নিজৰ কাম কৰকে যা। আপুনি সারক এতিয়াও বেয়া পায় ন? তোক যাবলৈ কৈছো নে নাই? ভিনিয়ে আহিছে নেকি? শুনচোন, কিন্তু কবি কথাবোৰ কিন্তু বেছি বাঢ়ি গৈছে। কি বাঢ়িছে? গাঁৱৰ মানুহে ববিতাৰ ৰেপ কৰা বুলি ভাবিছে। যদি মেডিকেলত এই কেছটো ধৰাত পৰে ভিন্দুৰ কিন্তু দিগদাৰ আছে। তই বাৰে বাৰে ভিনীৰক কিয় সন্দেহ কৰ? ভিন্দুক জানো কাৰণে কৈছো। চা, তেখেতর খং বেশি হব পারে, গেদ বেশি হব পারে, কিন্তু চরিত্রহীন নহয় মনত রাখিবি। ডাক্তর পালিগে নে? নাই, নাপালো। ঠাই কিবা খাইছে নে বাৰু? নাই, একো নাখায়, একো নকয়ো। কি হয়েছে জানো ছোৱালীজনীর? মোর কিন্তু বড় ভয় লাগিছে। একো নাই হওয়া, তাই অলপমান রেস্ট ললে তাইৰ সব ঠিক হয়ে যাব। আর দেউতা, তুমি বাহিৰৰ মানুষখিনি ইয়ারপরা পঠোৱা প্লিজ, সেইবিলাকেও তাইক অশান্তি দিছে। মোকো আচ্ছা রসুন র, তই এটা কেনেকে কত পালি কস? কলৈ যোৱা হে? এনে অলপ ওলাই আহিছো। খবৰটো পাইছে তো? কি খবৰ? ববিতা ঘৰলৈ ঘূৰি আহিল যে বুলি। অঁ পাইছো, এবাৰ যাওঁ বোলক। মই কিয় যাম? নাযাওঁ, কোনো প্ৰয়োজন নাই মোৰ, আৰু তোমাৰো যোৱাৰ প্ৰয়োজন নাই। নাই নাই, মই যাম। ছোৱালীজনীৰ বোলে অৱস্থা নোহোৱা হৈ আছে, এনে সন্দেহ কাক কৰিব পাৰি বাৰু?
মোক সুধিছা কিয়? মই কেনেকৈ জানিম? আপোনাৰ গাত দুখ নাথাকিলে এনেকৈ নাৰ্ভাছ নহয় পিণ্ড। জানো বায়ে মনত কষ্ট পাব, কিন্তু মই সঁচাটো উলিয়াম যেনেকৈ নহয়। অমিনা, ভাত কেইটামান খাই দেচোন, গাত জোৰ পাবি। তাইৰ এতিয়া মন নাই মা, মন গ'লে খাব দিয়ক, মই খুৱাই দিম। কিন্তু মা, তাইক আমি শুবলৈ দিয়াটো ভাল হ'ব নেকি? দিয়া, কিন্তু বাহিৰত এতিয়া মানুহে সুধিব ক'ত আছিলে, কোনে নিছিলে তাইক। অমিনা, কোনে নিছিলে তোক? নে তই নিজেই গৈছিলি? ক'ত আছিলি কচোন, কিবা এটাটো ক। চাপৰিলে ডাৱৰ আঁতৰি নাযায়, ক ক'ত আছিলিগৈ ক। মা মা, এনেকুৱা নকৰিবচোন, তাই এনেই ভয় খাই আছে। ববিতা চাওঁ, কোৱাচোন। মই তোমাৰ লগত আছোঁ ববিতা, তুমি মানুহৰ চিন্তা নকৰিবা। তোমাৰ যেতিয়াই কথাবোৰ ক'বলৈ মন যায় তেতিয়াই ক'বা। হোৱা মা, বলক। মই ইয়াতে আছোঁ, কি উত্তৰ দিম গৈ বাহিৰত? হাজাৰটা প্ৰশ্ন সুধিব মানুহে, উত্তৰ একো নাই মোৰ ওচৰত। মা মা, নাকান্দিবচোন। ক'লৈ গৈছিল ইমান সময়? জহন্নামলৈ। ঐ, ক'ত গ'ল বেটাই? তাইক বচাই নেপালে খাই পেলাব। মইতো চাফা, তহঁত শকত, একো নহয়, তহঁত বাচি যাবি। মোকতো ছাৰে একে টিপাই মাৰি পেলাব। ফালতু কথা বাদ দে, বিচাৰ তাইক। এতিয়া মই মাটি খান্দি পাতাললৈ সোমাই গ'লেহে হ'ব, বিচাৰি আছো দেখোন। তহঁতি ইয়াত কি কৰিছ? আমি মানে নকবি, এইজন ছাৰৰ খোল খালি। মুখেৰে নামাতা কিয়? এই পাখি, এফেলা। দাদা, কৰি কি আছো? নাই মানে, এই অলিম্পিক চলি আছে যে, এই পথাৰখন পুতি পেলাই আমি ইয়াত বেডমিণ্টন ক'ৰ্ট বনাম। আমি মানে ইয়াতে সেই বক্সিং খেলৰ ৰিং এখনো পাতিম। সেয়া ওর, মই বহুত ভাল খেলো নহয়, বেডমিণ্টনৰ ককটো যেনেকে উৰে মই তেনেকেই উৰো। সঁচা কথা কোৱা হলে ভাল আছিলে। সঁচাই কৈছো দাদা, বিদ্যা। ৰাইজ, এখন ৰাইজ বুলি কয়, কাৰোবাৰ বিপদৰ সময়ত সাহস দিয়া সলনি হানি খুচি মৰা মানুহক ৰাইজ বুলি নকয়, ৰাইজে বিপদত পৰা মানুহক উদ্ধাৰ কৰে। এনেকুৱা ৰাইজ কাৰোবাক লাগে যদি নাজানো, আমাক নালাগে। ডক্টৰ চুলে নিলে বহুতে বহুত কথা ক'ব, বদনাম কৰিব, কিন্তু মোৰ ছোৱালীজনী কিয় এনেকুৱা হৈছে সেইটোতো মই জানিব লাগিব। ভণ্টি, ঠিক হৈ যাবতো ন? ঠিক হ'ব, মাথো তাইক অলপ সময় দিয়া, জোৰ নকৰিবা। এবাৰ মাথো কোৱা